সিদ্ধান্তটো সদায় আশ্চৰিকৰ পৰা অনিবাৰ্য হবে নিশ্চিত বা নিহৰণ হয়, কিন্তু আগমনগত সিদ্ধান্তটো আশ্চৰিকৰ পৰা অনিবাৰ্যভাৱে অনিবাৰ্যভাৱে নিশ্চিত নহ'ব পাৰে। গতিকে এইটো হ'ল নিগমন আৰু আগমনৰ মাজত থকা চতুৰ্থ পাৰ্থক্য। আৰু এই পাৰ্থক্যটো হ'ল নিগমনৰ সিদ্ধান্তটো সদায় আশ্চৰিকৰ পৰা অনিবাৰ্যভাৱে নিশ্চিত হয়, কিন্তু আগমনৰ সিদ্ধান্তটো আশ্চৰিকৰ পৰা অনিবাৰ্যভাৱে নিশ্চিত নহ'ব পাৰে। এই কথাখিনি ব্যাখ্যা কৰাৰ বাবে আমি নিগমন আৰু আগমনৰ উদাহৰণটো আমি মনত পেলাব লাগিব, মনত পেলাই ল'ব লাগিব। আৰু সেইকাৰণে মই নিগমন আৰু আগমনৰ উদাহৰণটো আকৌ এবাৰ বৰ্ডত লিখি দিছো। সকলো মানুহ হয় মৰমী, ৰাম হয় মানুহ, এতেকে ৰাম হয় মৰম। আৰু আগমনৰ ৰামটো হ'ল ৰাম হয় মৰমী, হৰি হয় মৰমী, যদু হয় মৰমী, এতেকে সকলো মানুহ হয় মৰম। এতিয়া আমি কৈছো যে নিগমনৰ সিদ্ধান্তটো সদায় আশ্চৰিকৰ পৰা অনিবাৰ্যভাৱে নিশ্চিত হয়। এইটো হল নিগমনৰ উদাহৰণ, আৰু ইয়াৰ সিদ্ধান্তটো আশ্চৰিকতাৰ পৰা অনিবাৰ্যভাৱে নিশ্চিত হৈছে। নিগমন অনুমানত সিদ্ধান্তটো আশ্চৰিকৰ পৰা অনিবাৰ্যভাৱে অৰ্থাৎ নেচেচাৰিলি বুলি কোৱা হয়, অনিবাৰ্যভাৱে স্বতঃস্ফূৰ্তভাৱে নিশ্চিত হয়। কাৰণ নিগমন অনুমানৰ সিদ্ধান্তটো আশ্চৰিকত নিহিত হৈ থাকে। অকভাৱে কৈছো, নিগমন অনুমানত সিদ্ধান্তটো আশ্চৰিকৰ পৰা অনিবাৰ্যভাৱে নিশ্চিত হোৱাৰ কাৰণ হ'ল নিগমন অনুমানত সিদ্ধান্তটো আশ্চৰিকত নিহিত হৈ থাকে।
অর্থাৎ নিগমন অনুমানৰ সিদ্ধান্তটো যেহেতু আশ্রয়িকত নিহিত হৈ থাকে গতিকে ইয়াত সিদ্ধান্তটো আশ্রয়িকৰ পৰা অনিবাৰ্য হবে নিশ্চিত হয় আমি উদাহরণ লক্ষ্য করো নিগমন গ্রাফটো যদি আমি লক্ষ্য করো তেতিয়া আমি দেখিম যে ইয়াত সিদ্ধান্ত কোন সিদ্ধান্ত ইয়াত রাময় মৰণি রাময় মৰণিত এই সিদ্ধান্তটো প্ৰথমটো আশ্রয়িকতে নিহিত হৈ আছে আছেনে আছে রাময় মৰণিত এই সিদ্ধান্তটো প্ৰথমটো আশ্রয়িক অর্থাৎ সকলো মানুহ হয় মৰণিত নিহিত হৈ আছে এতিয়া আমি কেনেকৈ গম পাম যে ইয়াত সিদ্ধান্তটো অর্থাৎ রাময় মৰণিতটো সকলো মানুহ হয় মৰণিত এই আশ্রয়িকত নিহিত হৈ আছে কাৰণ সকলো মানুহ হয় মৰণিত বুলি কওঁতে আমি ইয়াত অন্য ব্যক্তিবিলাকৰ মৰণীয়তাৰ লগতে আমি ৰামৰ মৰণীয়তাকো ইয়াত বুজাইছো বা ইয়াত ৰামৰ মৰণীয়তাটো ইয়াত অন্তৰ্ভুক্ত হৈ আছে কাৰণ সকলো নহয় মানে মানে ইয়াত অন্য মানুহবিলাকৰ মৰণীয়তাৰ লগতে ৰামৰ মৰণীয়তাটো ইয়াত কি হৈছে অন্তৰ্ভুক্ত হৈ আছে কাৰণ সকলো মানুহ বুলি ক'লে এক্স ৱাই জেড এই সকলো ব্যক্তিৰ লগতে ৰামো তাত অন্তৰ্ভুক্ত হৈছে গতিকে ইয়াত সিদ্ধান্ত ৰামৰ মৰণীল যিহেতু সকলো হয় মৰণীল এই আশ্ৰয়টো নিহিত হৈ আছে সেইকাৰণে ইয়াত সিদ্ধান্তটো আশ্ৰয়িকতাৰ পৰা অনিবাৰ্যভাৱে নিশ্চিত হৈছে ইয়াৰ সিদ্ধান্তটো আশ্ৰয়িকৰ পৰা অনিবাৰ্যভাৱে নিশ্চিত হ'ব বুলি আমি কেনেকৈ গম পালো তোমালোকৰ মন প্ৰশ্ন উদয় হ'ব পাৰে ইয়াৰ সিদ্ধান্তটো আশ্ৰয়িকতাৰ পৰা অনিবাৰ্যভাৱে নিশ্চিত হৈছে কাৰণ সকলো মানুহ হয় মৰণীয় অৰ্থাৎ মানুহৰ গোটেই জাতিটোৱে যদি কি হয় মৰণীয় হয় মানুহ জাতিটোৰ অন্তৰ্ভুক্ত প্ৰত্যেকজন সদস্যই যদি মৰণীয় হয় আৰু ৰাম হয় মানুহ মানে ৰাম যদি এজন মানুহ হয় ৰাম যদি মানুহ জাতিটোৰ অন্তৰ্ভুক্ত এজন সদস্য হয় বা ব্যক্তি হয় তেনেহলে কি হব ৰাম মৰণীয় হবই লাগিব যদি সকলো মানুহে যদি মৰে সকলো মানুহে যদি মৰণীয় হয় আৰু ৰাম যদি এজন মানুহ হয় তেনেহলে এই দুটা আশ্রয়িকৰ পৰা আমি কোনটো সিদ্ধান্ত আমি অনিবাৰ্যভাৱে নিশ্চিত কৰিব লাগিব সেয়া হল ৰাম হয় মৰণীয় সকলো মানুহে যদি মৰণীয় হয় আৰু ৰাম যদি মানুহ হয় তেনেহলে এই দুটা আশ্রয়িকৰ পৰা অনিবাৰ্যভাৱে নিশ্চিত হোৱা সিদ্ধান্ত এটাই আৰু সেইটো হল ৰাম হয় মৰণীয় গতিকে ইয়াৰ সিদ্ধান্তটো আশ্রয়িকতাৰ পৰা অনিবাৰ্যভাৱে নিশ্চিত হৈছে ইয়াত ৰাম হয় মৰণীয় এই সিদ্ধান্তটো সকলো মানুহ হয় মৰণীয় আৰু ৰাম হয় মানুহ এই দুটা আশ্রয়িকৰ পৰা অনিবাৰ্যভাৱে নিশ্চিত হৈছে কিন্তু নিগমনত সিদ্ধান্তটো আশ্রয়িকত নিহিত হৈ থাকে যাৰ বাবে নিগমনত সিদ্ধান্তটো আশ্রয়িকৰ পৰা অনিবাৰ্যভাৱে নিশ্চিত হয় কিন্তু আগমন অনুমানত সিদ্ধান্তটো আশ্রয়িকত নিহিত হৈ নাথাকে যাৰ বাবে আগমন অনুমানৰ সিদ্ধান্তটো আশ্রয়িকৰ পৰা অনিবাৰ্যভাৱে নিশ্চিত নহব পাৰে এইটো হল আগমনৰ উদাহৰণ ৰাম হয় মৰণীল হৰি হয় মৰণীল যদু হয় মৰণীল এতেকে সকলো মানুহ হয় মৰণীল ইয়াত সিদ্ধান্তটো মানে সকলো মানুহ হয় মৰণীল এই সিদ্ধান্তটো আশ্রয়িকতাত নিহিত হৈ আছেনে ইয়াত সিদ্ধান্তটো অর্থাৎ সকলো মানুহ হয় মৰণীল এই সিদ্ধান্তটো আশ্রয়িক তিনিটাত অর্থাৎ ৰাম হয় মৰণীল হৰি হয় মৰণীল আৰু যদু হয় মৰণীল এই তিনিটাত নিহিত হৈ আছেনে এনচাৰটো হ'ব নাই কিয় কাৰণ ইয়াত আশ্রয়িক কবিতা আছে তিনিটা আছে এই আশ্রয়িক কবিতাত কেইজন মানুহৰ মৰণীয়তাৰ বিষয়ে কোৱা হৈছে তিনিজন মানুহৰ মৰণীয়তাৰ বিষয়ে কোৱা হৈছে আশ্রয়িক তিনিটাত তিনিজন মানুহৰ মৰণীয়তাৰ বিষয়ে কোৱা হৈছে
তেলুহল রাম হরি আর জুলু গতি আশ্রিক ইত্যাদিয়াত আগমনের উদাহরণটো আশ্রিক তিনটা তিনজন মানুষের মরণতার বিষয়ে কোয়া আছে কিন্তু সিদ্ধান্ত সকল মানুষ হয় মরণীয় অর্থাৎ সিদ্ধান্ত মানুষের সকলব মানুষক মরণীয় বলে কোয়া আছে মানুষ জাতিটোর অন্তর্গত প্রত্যেকজন সদস্য মরণীয় বলে কোয়া আছে গতি ইয়াত সিদ্ধান্ত আশ্রিক তিনটা দ্বিতীয় থাকা নাই কারণ আশ্রিক তিনটা ইয়াত সকল মানুষের মরণতার বিষয়ে কোয়া নাই মাত্র তিনজন মানুষের মরণতার বিষয়ে কৈছে গতি সিদ্ধান্ত আশ্রিক কিতাপ দ্বিতীয় থাকা নাই বরঞ্চ ইয়াত আশ্রিক কবিতাহে সিদ্ধান্ত নিহিত হয়েছে আছেনে কারণ আশ্রিক কবিতাত কেইজন মানুষের মরণতার বিষয়ে কোয়া আছে তিনজন কোন কোন রাম হরি আর যদু সকল মানুষ হয় মরণীয় বলে কোতে সকল মানুষের ভিতর রাম হরি আর যদু সোমাই আছে নে নিহিত হয়েছে নে আছে কারণ সকল মানুষ হয় মরণীয় বলে কোতে এই অন্যান্য ব্যক্তিবিলাকৰ মরণীয়তার লগতে রাম হরি আর যদুর মরণীয়তাকো সামৰি লয় গতি আগমন অনুমানত সিদ্ধান্ত আশ্রিক কেইটাত নিহিত হয়ে না থাকে বরঞ্চ ইয়াত আশ্রিক কেইটাহে সিদ্ধান্তত নিহিত হয়ে থাকে আর সেয়েহে আগমনের সিদ্ধান্ত আশ্রিক কেইটাত নিহিত হয়ে না থাকে বাবে আশ্রিক কেইটাৰ পৰা সিদ্ধান্ত অনিবার্যভাবে নিশ্চিত নহবও পারে মই এটা এইটি উদাহরণ রাম হয় মরণীয় হরি হয় মরণীয় যজু হয় মরণীয় এখানে সকল নয় মরণীয় ইয়াত আশ্রিক কবিতা সত্য লগতে সিদ্ধান্তটো সত্য কারণ রাম হয় মরণীয় ই সত্য বাস্তুযত এই কথাটার সঁচা হরি হয় মরণীয় বাস্তুযত এই কথাটার সঁচা যজু হয় মরণীয় বাস্তুযত এই কথাটার সঁচা তখন তিনিটা আশ্রিক ইয়াত বাস্তুযত সত্য আর সকল নহয় মরণীয় এই সিদ্ধান্তটো বাস্তুযত সত্য কিন্তু মই আন এটা উদাহরণ বলে গই আছো রাম সাধু এটা হল প্রথমটো আশ্রিক হরি সাধু এটি হল দ্বিতীয়টো আশ্রিক যদু সাধু এটি হল তৃতীয়টো আশ্রিক এটাকে সকল মানুষ হয় সাধু এটি হল সিদ্ধান্ত ইয়াত আশ্রিক কিতা সত্য রাম সাধু রাম এজন মানুষটো সাধু হব পাৰে গতিকে এটি সত্য হরি হয় সাধু যদু হয় সাধু এইটোও সত্য হরি হয় সাধু যদু হয় সাধু এইটো আশ্রিক সত্য কারণ তেওঁলোক মানুহ জাতিটো সাধু হব পাৰে অর্থাৎ রাম সাধু হরি সাধু যদু সাধু এই তিনিটা আশ্রিক সত্য তেওঁলোক মানুষ হিসেবে সাধু হব পাৰে কিন্তু সিদ্ধান্তটো হল সকল মানুষ হয় সাধু সকল মানুষ হয় সাধু এই কথাটার অসত্য কারণ এই পৃথিৱীত থকা সকল মানুহই সাধু নহয় এই পৃথিৱীত সাধু মানুহৰ উপৰিও অসাধু মানুহ আছে গতিকে ৰাম হয় সাধু হৰি হয় সাধু যদু হয় সাধু এতিয়াকে সকল মানুহ হয় সাধু ইয়াৰ সিদ্ধান্তটো আশ্রিকৰ পৰা অনিবাৰ্যভাৱে নিশ্চিত হোৱা নাই আৰু যাৰ বাবে কোৱা হয় যে আগমনত সিদ্ধান্তটো আশ্রিকৰ পৰা অনিবাৰ্যভাৱে নিশ্চিত নহবও পাৰে আৰু এইটো হল নিগমন অনুমান আৰু আগমনৰ মাজত থকা চতুৰ্থ পাৰ্থক্য এতিয়া পাৰ্থক্যটো আকৌ এবাৰ কৈছো নিগমনত সিদ্ধান্তটো আশ্রিকত নিহিত হৈ থাকে সিদ্ধান্তটো আশ্রিকৰ পৰা অনিবাৰ্যভাৱে নিশ্চিত হয় কিন্তু আগমনত সিদ্ধান্তটো আশ্রিকত নিহিত হৈ নাথাকে বাবে সিদ্ধান্তটো আশ্রিকৰ পৰা অনিবাৰ্যভাৱে নিশ্চিত নহবও পাৰে গতিকে এইটো হল নিগমন আৰু আগমনৰ মাজত থকা চতুৰ্থ পাৰ্থক্য এতিয়া নিগমন আৰু আগমনৰ মাজত থকা যিটো পঞ্চম পাৰ্থক্য আমি সেইটো আমি আলোচনা কৰিম নিগমন অনুমান আৰু আগমনৰ মাজত থকা যিটো পঞ্চম পাৰ্থক্য পাঁচ নম্বৰ পাৰ্থক্য এইটো হ'ল নিগমন অনুমান কেৱল আকাৰগত হয়
সত্যতাৰ লগত জড়িত কিন্তু আগম অনুমান আকাৰত আৰু বস্তুগত উভয় সত্যতাৰ লগত নিগমন কেৱল আকাৰগত সত্যতাৰ লগত জড়িত কিন্তু আগমন আকাৰগত আৰু বস্তুগত উভয় সত্যতাৰ লগত জড়িত এতিয়া তৰ্ক বিজ্ঞানৰ আদৰ্শ হ'ল সত্যতা লাভ অৰ্থাৎ তৰ্ক বিজ্ঞানত আমি অনুমানৰ জৰিয়তে আমি সত্য জ্ঞান আহৰণ কৰাৰ আমি চেষ্টা কৰোঁ আৰু সেয়েহে সত্য উপলব্ধি বা সত্যতা লাভে হৈছে তৰ্ক বিজ্ঞানৰ আদৰ্শ তৰ্ক বিজ্ঞানত আমি সত্য জ্ঞানত উপনীত হোৱাৰ বাবে আমি চেষ্টা কৰোঁ আৰু সেয়েহে কোৱা হয় যে সত্যতা লাভ হৈছে তৰ্ক বিজ্ঞানৰ আদৰ্শ এতিয়া সত্যতা দুই প্ৰকাৰৰ হ'ব পাৰে এটা হ'ল আকাৰগত সত্যতা আৰু আনটো হ'ল বস্তুগত সত্যতা ছাত্রছাত্রী হওক আমি আকৌ কৈছো যে সত্যতা দুই প্ৰকাৰ হ'ব পাৰে এটা হ'ল আকাৰগত সত্যতা আৰু আনটো হ'ল বস্তুগত সত্যতা এতিয়া নিগমন অনুমান এই দুই প্ৰকাৰৰ সত্যতাৰ ভিতৰত কেৱল আকাৰগত সত্যতাৰ লগতে জড়িত অৰ্থাৎ নিগমন অনুমান কেৱল আকাৰগত সত্যতাৰ লগতে জড়িত নিগমন অনুমান বস্তুগত সত্যতাৰ লগত জড়িত নহয় অৰ্থাৎ এটা নিগমন অনুমান বৈধ হ'ব পাৰে অবৈধ হ'ব পাৰে এতিয়া এটা নিগমন অনুমান বৈধ নে অবৈধ সেয়া নিৰ্ণয় কৰাৰ কাৰণে নিগমন অনুমানটো আকাৰগতভাৱে সত্য হয় নে নহয় আমি সেয়াহে লক্ষ্য কৰিব লাগিব নিগমনটো বস্তুগতভাৱে সত্য হয় নে নহয় সেয়া লক্ষ্য কৰাৰ কোনো দৰকাৰ নাই এটা নিগমনমান যদি আকাৰগতভাৱে সত্য হয় তেনেহ'লে নিগমনমানটো বৈধ হ'ব ভেলিড হ'ব আৰু এটা নিগমনমান যদি আকাৰগতভাৱে অসত্য হয় তেন্তে ই অবৈধ হ'ব অৰ্থাৎ ইনভেলিড হ'ব আৰু সেয়েহে নিগমনমান কেৱল আকাৰগত সত্যতাৰ লগতহে জড়িত এই প্ৰকাৰ অনুমান বস্তুগত সত্যতাৰ লগত জড়িত নহয় আৰু সেইকাৰণেই কোৱা হয় যে বস্তুগত সত্যতা নিগমন অনুমানৰ বিচাৰ্য বিষয় নহয় বিচাৰ্য মানে বিচাৰ কৰিবলগীয়া বিষয় নহয় নিগমন অনুমান কেৱল আকাৰগত সত্যতাৰ লগতহে জড়িত এতিয়া আকাৰগত সত্যতা কি বস্তুগত সত্যতা কি এই সম্পৰ্কে আমি পিছত আলোচনা কৰিম কিন্তু এই মুহূৰ্তত আমি তোমালোকক এইখিনি কথা জনাব বিচাৰিছো যে
সত্যতা যদিও দুই প্রকারৰ আকাৰগত সত্যতা আৰু বস্তুগত সত্যতা কিন্তু নিগৰ অনুমান বস্তুগত সত্যতাৰ লগত ই জড়িত নহয় বস্তুগত সত্যতা নিগৰ অনুমানৰ বিচাৰ্য বিষয় নহয় আকাৰগত সত্যতাহে নিগমন অনুমানৰ বিচাৰ্য বিষয় বা বিচাৰ কৰিবলগীয়া বিষয় এটা নিগম অনুমান বৈধ নে অবৈধ সেয়া নিৰ্ণয় কৰাৰ কাৰণে ই আকাৰগতভাৱে সত্য নে সত্য সেয়াহে আমি লক্ষ্য কৰিব লাগে সেয়াহে ইয়াৰ লক্ষণীয় বিষয় কিন্তু আগমন অনুমান আকাৰগত সত্যতাৰ লগত জড়িত আৰু বস্তুগত সত্যতাৰ লগত জড়িত অর্থাৎ এটা আগম অনুমান আকাৰগতভাৱে সত্য হ'ব লাগিব আৰু বস্তুগতভাৱে সত্য হ'ব লাগিব এটা আগম অনুমান আকাৰগত সত্যতা আৰু বস্তুগত সত্যতা দুয়োৰে লগত জড়িত আৰু সেয়েহে কোৱা হয় যে আগম অনুমান আকাৰগত আৰু বস্তুগত উভয় প্ৰকাৰৰ সত্যতাৰ লগত জড়িত গতিকে নিগম অনুমান আৰু আগমন অনুমান থকা এই পঞ্চমটো পাৰ্থক্য হ'ল নিগম অনুমান কেৱল আকাৰগত সত্যতাৰ লগত জড়িত ই বস্তুগত সত্যতাৰ লগত জড়িত নহয় কিন্তু আগম অনুমান আকাৰগত আৰু বস্তুগত উভয় প্ৰকাৰৰ সত্যতাৰ লগত জড়িত ছাত্ৰ-ছাত্ৰীসকল আজি আমি নিগম অনুমান আৰু আগম অনুমানৰ মাজত থকা চতুর্থটো আৰু পঞ্চমটো পাৰ্থক্য বিষয়ে আলোচনা কৰিম আমি নেক্সট ক্লাছত আকাৰগত সত্যতা মানে কি বস্তুগত সত্যতা মানে কি এই বিষয়ে আমি আলোচনা কৰিম মাই ডিয়াৰ ষ্টুডেণ্টছ ইন দ্য প্ৰিভিয়াছ ক্লাছ উই ডিছকাছ এবাউট থ্ৰী পইণ্টছ অফ ডিফাৰেঞ্চ বিটুইন ডিডাক্টিভ ইনফাৰেঞ্চ এণ্ড ইণ্ডাক্টিভ ইনফাৰেঞ্চ টুডে we have discussed one point of difference between deductive and inductive inference in the next class we'll discuss the fifth point of difference between deductive inference and inductive So, students, if you have any problem, if you find any difficulty, then you can contact me. So, that's all for today. Thanks.